Hello YouTube family, more YouTube channel or any other notun video le apna log hokolu ke punarbar zonai su swagatam. Aro ha kori su apna log hokolu re bhal, aro apna log por hotai bhal baatwe ma bisaru. Aro aji pothome ma apna log amar baranda thoka, amar phuloni khon dekha bolle jao. Taake apna log etia mor video tu sai thakok kenu ba hote phuloni. Aro tar bisor apna log eta khub mane bhal bostu eta dekham baru. এখানে মই ভিডিওটো হেখলকে আপোনালোকে চাই থাকিব লাগিব ঠিক আছে তেন্তে বলক ফলনি লৈ যাও ফলনি নহয় আসলে আমাৰ আমি বেছি কই না মানে তাত পাত বাহাৰ টাইপৰ মানে ফুলবিলাকৰ ৰুৱা হৈছে তথাপিও এপা ফুল ফুলিছে সেই ফুলপা দেখাম খুব ধুনিয়া হৈছে তাপত যেতিয়া এপা ফুল ফুলে ন মনটো কিবাৰে বহুত ভাল লাগে তাকে দেখা দেখা লাগি আছে বলক চাও গৈছো Video to মানে গঠলি গঠলি কৈছো যে দিনটো মানে অলপ ব্যস্ত আছিল এখানে এতিয়া আপোনালোকে কেনেকুৱা দেখিছে না জানো মই তথাপিও দেখাবলৈ চেষ্টা কৰিছো আমাৰ ফুলনি বাৰিখন বাৰান্দাতে থকা এখন এনেদৰে মানে কেনেকুৱা হৈছে আপোনালোকে কব কি কি আছে মো নামবিলাক ইমান না জানো এবোৰ আছে নেকি আছে সাইজ হওক আপোনালোকে আৰু ফুলপা যে দেখাম কৈছিলো হে ফুলপাও দেখাম বাৰু আপোনালোকক কেনেকুৱা হৈছে কবতে গছবিলাক এইজোপা এইজোপা এইয়া চাওক এইয়া গোলাপ ফুল মাইনাই কিবা কিবি দি থৈছে ইয়াত কিন্তু এপাহে ফুলিছে কিন্তু এই পাহটোৱে মানে গোটেই টাপটো মানে একদম পুৰা সৌন্দৰ্য বৰ্ধন কৰিছে আৰু খুব ধুনীয়া লাগিছে মানে টাপটোত এপাহ ফুলিছে যদিও মনটো মানে আমাৰ খুব ভাল লাগিছে মানে ফুলিছে যিহেতু থাকে এখিনি দেখিলে এতিয়া ইয়াত মানে কি কি দিয়া হৈছে মই দেখাই দিম বাৰু এতিয়া ৰব আপোনালোকক এই ফুলবিলাকৰ গুৰিত কি কি দিছোঁ দেখাই দিছোঁ ৰব আপোনালোকক এয়া চাওক এই কেৰি বেগ এটাত ভৰাই ৰাখিছোঁ এয়া মানে গোবৰ আৰু মাটি মিক্স কৰি ৰখাখিনি আছে এইবিলাকে ইয়াৰ গুৰিত দিয়া হৈছে মানে তাকে আৰু এইখিনি যে একদম শিৱসাগৰৰ পৰা আনি স্পেচিয়েলি থৈ দিছোঁ আপোনালোকে এতিয়া যে কেৰি বেগটো দেখিলে এই কেৰি বেগটোত থকা মানে মাটি আৰু গোবৰ মিক্স হোৱা সাৰখিনি মানে এইখিনি মানে শাহুমাই দি পঠিয়াইছিলে আমি শিৱসাগৰলৈ যাওঁতে আৰু তাৰে যিখিনি বাচি গ'ল সেইখিনি ৰাখি দিছোঁ এনেকৈ অলপ মানে মুকলিকৈ আৰু কেৰি বেগটোতে আমি যেতিয়া গছপুলি এটা ৰুওঁ বা ফুলপুলি এটা ৰুওঁ সেইটো যদি একদম আলফুলকৈ ধুনীয়াকৈ বাঢ়ি আহে কিমান ভাল লাগে বাৰু আৰু সেইকাৰণে আমি খুব যত্নও কৰোঁ আৰু যত্ন কৰিবলৈ যাওঁতে তাত সাৰ দিওঁ পানী দিওঁ এটচেট্ৰা এটচেট্ৰা কিবা কিবি দিওঁ যাতে গছপুলিটো ধুনীয়াকৈ বাঢ়ি মেলি আহে আৰু ঠিক তেনেদৰে আমি আমাৰ শৰীৰৰ যত্ন লোৱাটো খুব দৰকাৰী আৰু সেইকাৰণে আমি মানে পুষ্টিকৰ খাদ্য খাওঁ যাতে আমাৰ শৰীৰটো ভালদৰে বৃদ্ধি হয় আমাৰ ওজনটো যাতে মানে ঠিক হয় আৰু আমাৰ বয়সটো চাই আমাৰ মানে হাইটটো চাই আমাৰ ওজনটো যাতে ঠিককৈ ৰাখে আৰু সেইবাবে আৰু যিসকলে মানে নিজৰ ওজন মানে অলপ বৃদ্ধি কৰিব বিচাৰে কিছুমানে মানে বিচাৰি থাকে ন ইটো খাই সিটো খাই কিন্তু নিজৰ শৰীৰৰ ওজনটো ভালদৰে বৃদ্ধি নহয় বিয়াৰ আগততো আপোনালোকে মাইনাক দেখিছিলেই মানে কেনেকুৱা আছিলে মানে বিয়াৰ সময়ত মাইনা কিমান ক্ষীণ আছিলে আৰু এয়া চাওক মই ফটো এখন লগাই দিছোঁ বাৰু বিয়াৰ মানে বিয়াৰ সময়ত আৰু বৰ্তমান ফটোখন কেনেকুৱা আপোনালোকে দেখি নিশ্চয় গম পাবই দেখিছে ঠিক তেনেদৰে মানে বহুতে নিজৰ ওজনটো মানে ঠিক কৰি ৰাখি নিজৰ শৰীৰটো মেইনটেইন কৰিব বিচাৰে সেইবাবে মই আপোনালোকৰ বাবে আজি খুব ধুনীয়া এটা প্ৰডাক্ট লৈ আহিছোঁ আৰু সেই প্ৰডাক্টটো মই আপোনালোকক দেখাব বিচাৰিছোঁ এইটো হ'ল নেচাৰচিয়ৰ ডাবল মাছ আৰু এইটো যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেন্তে ডক্টৰৰ পৰামৰ্শ প্ৰথমে আপোনালোকে লৈ ল'ব মই এইটো আপোনালোকক প্ৰথমে জনাই দিছোঁ আৰু তাৰপিছত ইয়াত কি কি আছে কি কি নাই মানে কোনে ব্যৱহাৰ কৰিব কোনে ব্যৱহাৰ কৰিব নালাগে সকলোখিনি আপোনালোকক মই ভালদৰে ভিডিঅ'টোত বুজাই দিম চাই থাকিব এই নেচাৰচিয়ৰ ডাবল মাছ প্ৰডাক্টটো আপোনালোকৰ ওজন বৃদ্ধি কৰিবলৈ বহুত হেল্পফুল হ'ব ই আমাৰ শৰীৰত ভোক বৃদ্ধি কৰে সময়ে সময়ে ভোক লাগিব যাৰ ফলত আমি খোৱা বোৱা ভালদৰে কৰিব মন যাব আৰু এটা কথা ই একেবাৰে নেচাৰেলি ৱেইট গেইন কৰে ই আমাৰ হজম শক্তিকো ইম্প্ৰুভ কৰে আৰু ৱেইটটো সোনকালে বৃদ্ধি কৰে নেচাৰচিয়ৰ সকলোবিলাক প্ৰডাক্ট একেবাৰে নেচাৰেল হয় সেইবাবে ইয়াক আমি
পুরুষ বা মহিলা সকলোৱে ব্যৱহাৰ কৰিব পাৰো কিন্তু এটা কথা মন কৰিব গৰ্ভৱতী আৰু স্তন্যপান কৰাই থকা মহিলা শিশু আৰু নৱজাতকৰ বাবে কেতিয়াও ব্যৱহাৰ নকৰিব যদি কোনো লোকে আন কিবা ঔষধ গ্ৰহণ কৰি আছে তেন্তে চিকিৎসকৰ পৰামৰ্শ নিশ্চয় লৈ ল'ব আৰু এই প্ৰডাক্টটো সূৰ্যৰ পোহৰ আৰু আৰ্দ্ৰতাৰ পৰা সদায় আঁতৰত ৰাখিব নেচাৰচিয়াৰ ডাবল মাস্ক টেবলেটে এপিটাইট আৰু কেলৰি ইনটেক বৃদ্ধি কৰাত সহায় কৰে আমাৰ শৰীৰত প্ৰটিনৰ শোষণ ক্ষমতাও বৃদ্ধি কৰে প্ৰটিনৰ শোষণ ক্ষমতা বৃদ্ধিৰ ফলত ওজন বৃদ্ধিৰ বাবে আৰু বেছি সহায়ক হয় ডাবল মাস্ক টেবলেটৰ কোনো ছাইড এফেক্ট নাই কাৰণ ইয়াত অশ্বগন্ধা আৰু ছাটাভাৰৰ লগতে বহুত ধৰণৰ নেচাৰেল ইনগ্ৰিডিয়েণ্টছ আছে আৰু ই 100% প্ৰাকৃতিক হয় মই আজি আপোনালোকক দেখুওৱা নেচাৰচিয়ৰ এই ডাবল মাস্ক প্ৰডাক্টটো যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেন্তে মোৰ ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া আছে তাত গৈ আপোনালোকে চাই কিনিব পাৰে আৰু এইটো ব্যৱহাৰ কৰাৰ আগতে মই পুনৰবাৰ কৈ দিওঁ আপোনালোকে ডক্টৰৰ পৰামৰ্শ এবাৰ লৈ ল'ব ঠিক আছে তেন্তে আজি ভিডিঅ'টোৰ পৰা বিদায় লওঁ অতি সোনকালে নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই এণ্ড টেক কেয়াৰ